মোৰ ল'ৰা ছোৱালীকেইটাই পটল ভাল নাপায়, তো মই ভাবিলোঁ আজি পটলৰ এটা খুব ধুনীয়া ৰেচিপি বনাওঁ যাতে সিহঁতিও খাব পাৰে। তাৰ কাৰণে মই পটলখিনি সৰু সৰুকৈ কাটি লৈছোঁ আৰু ইয়াৰ লগত মই দাংবডি লৈছোঁ, পিঁয়াজ দিছোঁ আৰু কেঁচা জলকীয়া দিছোঁ আৰু নহৰু দি দিছোঁ আৰু অলপ মই নিমখ দি দিছোঁ। দি পেলাই অলপ লৰাই পেলাই এইখিনি ঢাকি পেলাই থৈ দিম আৰু ঢাকি মাজে মাজে চাব, যদি জ্বলি যায় তেতিয়াহ'লে অলপ পানী দি দিব পাৰে, কিন্তু বেছি নহয়। আৰু এতিয়া এইখিনি পটল মই এই ধৰণে দীঘলকৈ ৰাখিছোঁ আৰু যিখিনি কুমলীয়া আছিলে গুটিহঁতে ৰাখিছোঁ আৰু যিখিনি অলপ গুটিখিনি বুঢ়া আছিলে পেলাই দিলোঁ। আৰু এইখিনিত মই অলপ নিমখ আৰু হালধি লগাই পেলাই মই এইখিনি থৈ দিম অলপ দেৰি কাৰণে। যিখিনি পানী আছিলে এইখিনি নিমখে ওলাই যাবগৈ আৰু এইখিনি খুব ভালকৈ সানি পেলাই থৈ দিম। আৰু পটলৰ কিন্তু মই চাটনি বনোৱা নাই, মই এটা খুব ধুনীয়া ৰেচিপি বনাইছোঁ আজি। আৰু যিকোনো আপোনালোকে চব্জি ব্যৱহাৰ কৰিব পাৰে পটলৰ লগত, কিন্তু পটলৰ লগত কিবা এটা চব্জি ব্যৱহাৰ কৰিবই লাগে। আৰু এয়া চাওক, আমাৰ এইখিনি পূৰা সিজি গ'লগৈ আৰু এতিয়া মই এইখিনি নমাই দিম ভালকৈ আৰু অলপ ঠাণ্ডা কৰি ল'ম। এইখিনি চব ঠাণ্ডা হৈ গ'লগৈ আৰু এতিয়া মই মিক্সিত নিদিব, মিক্সিত দিলে তাৰ টেষ্টটো ভাল নহয়। আৰু এতিয়া মই এই ধৰণে চেপি লৈছোঁ, কাৰণ যিহেতু ইয়াত পানী থাকেই, মই গেছৰ ফ্লেম একেবাৰে কমাই দিছিলোঁ। আৰু এই ধৰণে পূৰা চেপি পেলাই পানীখিনি হেৰি কৰি দিব, তেতিয়া ইয়াত গ্ৰেটাৰত দিব, নহ'লে আকৌ পিছলৈ অলপ দিগদাৰী হ'ব যদি পানী থাকি যায়গৈ। আৰু এতিয়া মই গ্ৰেটাৰত দি পেলাই ভালকৈ, বা গ্ৰেটাৰ যদি নাথাকে তেতিয়াহ'লে বাতি এটা লৈ পেলাই প্লেট এখনত ভালকৈ হেৰি কৰি দিলেও, হেঁচি দিলেও গোটেইখিনি ভালকৈ হেৰি হৈ যাব। কিন্তু অলপ অলপ মানে হেৰি থাকিব লাগিব, গোটা গোটা থাকিব লাগিব, তেতিয়াহে ৰেচিপিটোত ভাল লাগিব। আৰু ইয়াত মই দিছোঁ বেচন মই এতিয়া অকল 2 চামুচ ব্যৱহাৰ কৰিছোঁ, পিছত যদি লাগে দিম। ইয়াত দিছোঁ মই হালধি পাউডাৰ, জিৰা, ধনিয়া, অলপ নিমখ আৰু দি পেলাই গোটেইখিনি মই ভালকৈ সানি ল'ম। আৰু এই ধৰণে সানিব যাতে মানে ইমান টাইটো নহয়, কাৰণ বেচন মই বেছি ব্যৱহাৰ নকৰিবৰ কাৰণে মই পানীখিনি সেইকাৰণে চেপি পেলাই উলিয়াই দিছিলোঁ। আৰু এতিয়া মই চাই লৈছোঁ যে মানে হেৰিটো বনিছে নি, মোৰ অলপ লাগিছে যে অলপ মানে বেচনৰ দৰকাৰ হ'ব, সেইকাৰণে মই আৰু অলপ বেচন ইয়াত মিলাই লৈছোঁ। আৰু এতিয়া এইখিনি আমাৰ ৰেডি হৈ গ'লগৈ। এতিয়া তেলখিনি গৰম হোৱাৰ পিছত, তেলখিনি একেবাৰে পূৰা গৰম হ'ব লাগিব আৰু লগে লগে তেলত এইখিনি দি দিলোঁ। তেতিয়ালৈকে এইখিনি ভজা হওক আৰু মই এটা মছলা বনাই লওঁ। পিঁয়াজ দিছোঁ, কেঁচা জলকীয়া অলপ বেছিকৈ, নহৰু দিছোঁ আৰু অলপ জালুক কেইটামান দিছোঁ আৰু দি পেলাই এইখিনি ভালকৈ মই পিচি ল'ম। এয়া চাওক, এইখিনি পিচা হৈ গ'ল। তেতিয়ালৈকে আমাৰ কোফটাখিনিও ৰেডি হৈ গ'ল। এইখিনি ভেজ কোফটা হয়, এইখিনি ৰেডি হৈ গ'ল। আৰু দেখিছে নহয়, এই ধৰণে যদি বনাই ল'ৰা ছোৱালীয়ে খাবই, মানে কোনো কথাই নাই। ইমানে টেষ্টি হয় নহয় মানে চব্জিখন। আৰু নিৰামিষ খোৱাসকলেও এই ৰেচিপিটো বনাব পাৰে। আৰু এতিয়া যিখিনি পটল মই নিমখ আৰু হালধি দি পেলাই থৈছিলোঁ, এইখিনি বহুত পানী ওলাইছিল, এইখিনিও মই পানীখিনি পেলাই আৰু এইখিনি মই অলপ ৰঙচুৱাকৈ ভালকৈ ভাজি ল'ম। যিহেতু নিমখত আছিলে বহুত দেৰি, সেইকাৰণে ভাজোঁতে এইখিনি সিজিয়ে গ'লগৈ। আৰু এতিয়া মই এইখিনি নমাই দিম। এয়া চাওক, ৰঙচুৱা হৈ গ'ল, এতিয়া নমাই দিছোঁ। এতিয়া কেৰাহীখনত মই অলপ শুকান জলকীয়া 2টা লৈছোঁ আৰু জিৰা কেইটামান লৈছোঁ, আৰু যিখিনি মই পিছা মছলা আছিলে এইখিনি মই ইয়াতে দি দিছোঁ। যিহেতু মই ইয়াত বিলাহী ব্যৱহাৰ কৰা নাই, সেইকাৰণে মই ইয়াত অলপ চাট্টুগুড়ি ব্যৱহাৰ কৰিছোঁ। যদি চাট্টুগুড়ি নাথাকে তেতিয়াহ'লে বেচন ব্যৱহাৰ কৰিব পাৰে। ইয়াত হালধি, নিমখ আৰু ধনিয়াৰ গুড়ি, জিৰাৰ গুড়ি আৰু মই দিছোঁ জলকীয়াৰ পেষ্ট আৰু অলপ নিমখ আৰু 2 টুকুৰা মই ডালচেনি দিছোঁ। ডালচেনিয়ে তাৰ ফ্লেভাৰটো খুব ভাল কৰে। আৰু এতিয়া মই এইখিনি ভালকৈ শুকান মছলাখিনি যাতে ভালকৈ মিলি যায়, এতিয়া এইখিনি খুব ভালকৈ মই মিলাই ল'ম। তাৰপিছত মই এইখিনি অলপ কেঁচা গোন্ধটো যাবৰ কাৰণে মই অলপ ঢাকি পেলাই থৈ দিছিলোঁ 2 মিনিটমান। এতিয়া এইখিনি হৈ গ'লগৈ আৰু এতিয়া যিখিনি পটল মই ভাজি থৈছিলোঁ এইখিনিও মই ইয়াত দি দিলোঁ আৰু লগতে ইয়াত মই পানীও দি দিম, কাৰণ পটলখিনি সিজাই আছে আৰু অলপ পানী পাই আৰু অলপ ভালকৈ সিজি যাবগৈ। এতিয়া মই পানী দি পেলাই অলপ মই উতলাই ল'ম। আৰু মই যিটো গ্ৰেভি বনাইছোঁ, মই অলপ শুকানকৈ বনাইছোঁ। যদি আপোনালোকে অলপ জুলীয়াকৈ বনায় তেতিয়াহ'লে আৰু অলপ পানী ব্যৱহাৰ কৰিব পাৰে। আৰু মই এইখিনি অলপ পানী দি পেলাই এইখিনি চেক কৰিছোঁ, এইখিনি পূৰা আমাৰ সিজি গ'লগৈ। আৰু এতিয়া এইখিনি মই অলপ হেৰি কৰি পেলাই তাৰপিছত যিখিনি মই কোফটা বনাই থৈছিলোঁ এইখিনি মই ইয়াতে দি দিম। এতিয়া মই এইখিনি অলপ 5 মিনিটমান অলপ উতলাম, অলপ হাই ফ্লেমতে উতলাম। উতলোৱাৰ পিছত তাৰপিছত মই গেছটো বন্ধ কৰি থৈ দিম। তাৰপিছত বহুত ধুনীয়াকৈ ফুলি যায়গৈ। আৰু চাওকচোন, উতলোতে অলপ অলপ ডাঙৰো হৈ গৈছেগৈ। আৰু তাৰপিছত চাব, গেছটো যেতিয়া বন্ধ কৰি দিব আৰু ডাঙৰ হৈ যাব আৰু খুবেই ধুনীয়া হয়, ঠিকো হৈ যাব কিন্তু।